In talking about, in talking about, the body was corrupt. শ্লোগান বন্ধ কৰি দিয়ে যে আজি আপোনালোকে যিটো জোৰ সমদল কাৰ্যসূচী লৈছে হাতত, তাৰ উদ্দেশ্য ক'ব নেকি? আমাৰ মূল উদ্দেশ্যটো হ'ল কেন্দ্ৰীয় চৰকাৰে সকলো ৰাজহুৱা লাভজনক প্ৰতিষ্ঠান ব্যক্তিগত খণ্ডলৈ বিকি দিছে, আৰু ৰেলৱে আমাৰ কোনো খিলঞ্জীয়া লোক বা থলুৱা লোকৰ কোনো নিযুক্তি পোৱা নাই, আৰু লগতে আমাৰ মহকুমাটো, আমাৰ ইয়াত মহকুমাটো নাহকৰে মহকুমা, 16টা মহকুমাৰ ভিতৰত নাহকৰে মহকুমাটো যিটো কৰিলে, যে ডিক্লেয়াৰ কৰিলে, ঘোষণা কৰিলে, কিন্তু কাৰ্যক্ষেত্ৰত একেবাৰে শূন্য। সেইকাৰণে আমি চিন্তা কৰিছোঁ যে অকল পথাৰ ফুলজাৰি মাৰি সৰ্বানন্দ সোণোৱাল চৰকাৰে বা কেন্দ্ৰীয় চৰকাৰে অসমখন বিক্ৰী কৰাৰ যি প্ৰচেষ্টা বা মৌন প্ৰচেষ্টা এটা চলাইছে, সেইটো আমি আইআইএম যুৱ পৰিষদ নাহকৰে মহকুমা হওঁতেই ঘোৰ বিৰোধিতা কৰিছোঁ, আৰু তাৰ উদ্দেশ্যে আমি জোৰ সমদল এটা উলিয়াইছোঁ। টাই আহোম যুৱ পৰিষদ অসম প্ৰতি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে, অসম চৰকাৰ টাইপা নাহৰকুটীয়া মহকুমা সমিতিৰ তৰফৰ পৰা সংগ্ৰামী অভিনন্দন গ্ৰহণ কৰিছো। মহাশয়, আমি আপোনাক জনাবলৈ পাই সুখী হৈছো যে টাই আহোম যুৱ পৰিষদ অসম অসমৰ এটা অন্যতম সংগ্ৰামী সংগঠন। এই সংগঠনটি প্ৰতিষ্ঠা হোৱাৰ পৰা 24 বছৰ ধৰি অসমৰ বিভিন্ন সমস্যাৰ অগ্ৰণী ভূমিকা গ্ৰহণ কৰি সংগ্ৰাম গ্ৰহণ কৰি আছে। বৰ্তমান সময়তো এই সংগ্ৰামী সংগঠনটিয়ে জাতিৰ স্বাৰ্থ তথা অসমৰ ভৱিষ্যতৰ স্বাৰ্থত সংগ্ৰাম অব্যাহত ৰাখিছে আৰু ৰাখিবই। সেয়েহে আমি টাই আহোম যুৱ পৰিষদ অসম নাহৰকুটীয়া মহকুমা সমিতিয়ে অসমৰ বৃহত্তৰ স্বাৰ্থত তলত উল্লেখিত দাবীসমূহ পূৰণৰ বাবে এক প্ৰতিবাদী যুৱ সমদল কাৰ্যসূচী হাতত লৈছো, আৰু লগতে এখন স্মাৰক পত্ৰ নাহৰকুটীয়া থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াৰ যোগেদি আপোনালৈ প্ৰেৰণ কৰিছো। আমি গভীৰ আশাবাদী উক্ত দাবীসমূহ অতি সোনকালে পূৰণ কৰি অসম তথা নাহৰকুটীয়াবাসী ৰাইজক উপকৃত কৰিব। আমাৰ দাবী অসমৰ তৈলক্ষেত্ৰসমূহ অতি সোনকালে ব্যক্তিগতকৰণৰ বাতিল কৰক। দ্বিতীয়তে নুমলীগড় তেল শোধনাগাৰ ব্যক্তিগতকৰণৰ পৰা বাতিল কৰক। তৃতীয়তে ৰেলৱে বিভাগত 100% থলুৱা নিবনুৱাক নিযুক্তি দিয়ক। কেন্দ্ৰীয় চৰকাৰৰ অসমত থকা প্ৰতিষ্ঠানসমূহত 100% থলুৱা নিবনুৱাক নিযুক্তি দিয়ক। অতি সোনকালে নাহৰকুটীয়া মহকুমা কাৰ্যক্ষম কৰক। এইকেইটা দাবী আমি নাহৰকুটীয়া থানাৰ ভাৰপ্ৰাপ্ত বিষয়াৰ যোগেদি মাননীয় মুখ্যমন্ত্ৰী মহোদয়।